মই কম যে পলিটিক্স তো কৰিব নালাগে বহুত বেছি কাৰণটো কি আগতে পলিটিক্স ওয়াজ এ মোস্ট ইজিয়েস্ট প্ৰফেশ্যন দে কোনোবা কাষ্টৰ হৈ গ'লো কোনোবা এৰিয়াৰ হৈ গ'লো কোনোবা বংশৰ মানুহ হৈ গ'লো পিপল ইউজ টু ভোট এতিয়া পলিটিক্সত পাৰফৰ্মেঞ্চ প্ৰেছাৰ বহুত থাকে এতিয়া মই সেই লোকসভা ইলেকশ্যন ইজ কামিং সো নেক্সট ছিক্স মান্থ আই উইল নট শ্লিপ ফৰ এ নাজানো মই শুব পাৰিম নে নাই কাৰণ এভৰি টাইম ইট উইল বি ফুল অফ প্ৰেছাৰ অন পাৰফৰ্মেঞ্চ কলেজৰ ফেকাল্টিৰো ইমান পাৰফৰ্মেঞ্চ প্ৰেছাৰ নাথাকে ডক্টৰো নাথাকে ইঞ্জিনিয়াৰো নাথাকে সো পলিটিক্স তেওঁৱে কৰিব পাৰিব যোনে বহুত বেছি প্ৰেছাৰ ল'ব পাৰিব মানুহৰ ভাল কাম কৰিলেও গালি খাব পৰা বেয়া কাম কৰিলেও গালি খাব আই জাষ্ট গিভ ইউ এক্সাম্পল যেতিয়া আমাৰ গুৱাহাটীত ফ্লাইঅভাৰবোৰ বনি থাকে তেতিয়া চব মানুহে গালি পাৰে যে এইটো কাম নাই চি এমৰ ইয়াতে ফ্লাইঅভাৰখন বনালে ইয়াত ট্ৰেফিক জাম তাত ট্ৰেফিক জাম যিদিনাখন ফ্লাইঅভাৰ হৈ যায় একেবোৰ মানে চেলফি উঠিব তাত গুচি চ' এই যে পাৰফৰ্মেঞ্চৰ প্ৰেছাৰ এইটো পলিটিক্সত আটাইতকৈ বেছি সেইকাৰণে পলিটিক্স ইয়ে যোৱা উচিত যোনে সাংঘাতিক প্ৰেছাৰ ল'ব পাৰে পাৰফৰ্মেঞ্চৰ ওপৰত যে ঠিক আছে এনি টাইম অফ স্ক্ৰুটিনি মোক কোনোবাই গালি পাৰিলেও মই স্থিতপ্ৰজ্ঞ কোনোবাই ভাল পালেও মই স্থিতপ্ৰজ্ঞ মোৰ কোনো টেনশ্যন নাই মই এই কামখিনি কৰি যাব খোজোঁ গতিকে তেনেকুৱা ইয়াত যোন যোন আছে চব পলিটিক্সত আহিলে হ'ল মই ক'ম যে পলিটিক্সটো কৰিব নালাগে বহুত বেছি এতিয়া কাৰণটো কি আগতে পলিটিক্স ওয়াজ এ মোস্ট ইজিয়েষ্ট প্ৰফেশ্যন দে কোনোবা কাষ্টৰ হৈ গ'লো কোনোবা এৰিয়াৰ হৈ গ'লো কোনোবা বংশৰ মানুহ হৈ গ'লো পিপল ইউজ টু ভোট এতিয়া পলিটিক্সত পাৰফৰ্মেঞ্চ প্ৰেছাৰ বহুত থাকে এতিয়া মই সেই লোকসভা ইলেকশ্যন ইজ কামিং সো নেক্সট ছিক্স মান্থ আই উইল নট শ্লিপ ফৰ এ নাজানো মই শুব পাৰিম নে নাই কাৰণ এভৰি টাইম ইট উইল বি ফুল অফ প্ৰেছাৰ অন পাৰফৰ্মেঞ্চ কলেজৰ ফেকাল্টিৰো ইমান পাৰফৰ্মেঞ্চ প্ৰেছাৰ নাথাকে ডক্টৰো নাথাকে ইঞ্জিনিয়াৰো নাথাকে সো পলিটিক্স তেওঁৱে কৰিব পাৰিব যোনে বহুত বেছি প্ৰেছাৰ ল'ব পাৰিব মানুহৰ ভাল কাম কৰিলেও গালি খাব পৰা বেয়া কাম কৰিলেও গালি খাব আই জাষ্ট গিভ ইউ এক্সাম্পল যেতিয়া আমাৰ গুৱাহাটীত ফ্লাইঅভাৰবোৰ বনি থাকে তেতিয়া চব মানুহে গালি পাৰে যে এইটো কাম নাই চি এমৰ ইয়াতে ফ্লাইঅভাৰখন বনালে ইয়াত ট্ৰেফিক জাম তাত ট্ৰেফিক জাম যিদিনাখন ফ্লাইঅভাৰ হৈ যায় একেবোৰ মানে চেলফি উঠিব তাত গুচি চ' এই যে পাৰফৰ্মেঞ্চৰ প্ৰেছাৰ এইটো পলিটিক্সত আটাইতকৈ বেছি সেইকাৰণে পলিটিক্স ইয়ে যোৱা উচিত যোনে সাংঘাতিক প্ৰেছাৰ ল'ব পাৰে পাৰফৰ্মেঞ্চৰ ওপৰত যে ঠিক আছে এনি টাইম অফ স্ক্ৰুটিনি মোক কোনোবাই গালি পাৰিলেও মই স্থিতপ্ৰজ্ঞ কোনোবাই ভাল পালেও মই স্থিতপ্ৰজ্ঞ মোৰ কোনো টেনশ্যন নাই মই এই কামখিনি কৰি যাব খোজোঁ গতিকে তেনেকুৱা ইয়াত যোন যোন আছে চব পলিটিক্সত আহিলে হয়